মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক এটা ষ্টৰী ক'ম। এজন সাহসী সেনাপতি, এজন সাহসী সেনাপ্ৰধানৰ এটা ষ্টৰী ক'ম। ক্লাছ 3 পাঁচ এ ব্ৰেভ জেনেৰেল। আৰু তোমালোকক ইয়াৰ লগে লগে এখন মই ছবি দেখাইছোঁ, তোমালোকে সেইখন মন কৰিবা। এ ব্ৰেভ জেনেৰেল। In the days of King Sakradha Singha, the western part of his kingdom was under the Mughals. The king had to pay huge sums of money to the Mughal emperor. He decided to fight the Mughals and recover the lost part of his kingdom. The king needed a brave general to fight the Mughals. He selected Lasid as the Borphokon or the general. But before sending him to the battlefield, the king wanted to test him. The king called Lasid to his chamber. Lasid knelt down before the king. At the moment, an attendant rushed into the royal chamber and took off Lasid's turban. This was a great insult to Lasid. He became very angry with the attendant. The man ran to the king's throne and stood behind it. Lasid ran towards him in great anger. But the king stopped Lasid and told him that the attendant was only carrying out his order. He also told Lasid that he wanted to test if Lasid was brave and had self-respect. Then the king appointed Lasid as the Borphokon. He also presented Lasid with a beautiful sword. এজন সাহসী সেনাপ্ৰধান, তোমালোকে ছবিখন মন কৰা। এখন ছবি যুদ্ধলৈ যাওঁতে যেনেকৈ সাজ পিন্ধি যায়, কবচ পিন্ধে, তেনেকৈ পিন্ধি আছে। আৰু সেই ছবিখনত তোমালোকে চাই অনুমান কৰিব পাৰিছা যে আচলতে মই কিহৰ কথা ক'বলৈ বিচাৰিছোঁ। মই এই ষ্টৰীটোত সাহসী সেনাপ্ৰধানজন, অৰ্থাৎ মই লাচিত বৰফুকনৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ। ইন দ্য ডেইজ অফ কিং চক্ৰধ্বজ সিংহ, ৰজা চক্ৰধ্বজ সিংহৰ দিনত, দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিজ কিংডম, তেখেতৰ ৰাজ্যৰ পশ্চিম অংশ, ৱাজ আণ্ডাৰ দ্য মোগলছ, মোগলসকলৰ অধীনত আছিল। ৰজা চক্ৰধ্বজ সিংহৰ দিনত তেখেতৰ ৰাজ্যৰ পশ্চিম অংশ মোগলসকলৰ অধীনত আছিল। দ্য কিং হেড টু পে, ৰজাই পে' কৰিব লগা হৈছিল এ হিউজ চামছ অফ মনি টু দ্য মোগল এম্পেৰৰ। মোগল ৰজাক চক্ৰধ্বজ সিংহই এটা বুজন অংকৰ টকা দিব লগা হৈছিল, পে' কৰিব লগা হৈছিল। হি ডিচাইডেড টু ফাইট দ্য মোগলছ, সেয়ে চক্ৰধ্বজ সিংহই মোগলসকলৰ বিপক্ষে যুদ্ধ কৰাৰ সিদ্ধান্ত ল'লে। এণ্ড ৰিকভাৰ দ্য লষ্ট পাৰ্ট অফ হিজ কিংডম, আৰু তেখেতৰ হেৰুৱা ৰাজ্যৰ যিখিনি অংশ, পশ্চিম পাৰ্টটো, দ্য ৱেষ্টাৰ্ণ পাৰ্ট, পশ্চিম অংশটো তেখেতে ঘূৰাই পাব বিচাৰিলে। মন কৰিবা, এইটো প্ৰথম পেৰেগ্ৰাফ। তোমালোকৰ পেজ নম্বৰ 37ত তোমালোকে পাইছা চাগে, তোমালোকৰ পাঠটো এ ব্ৰেভ জেনেৰেল। তাৰ ফাৰ্ষ্ট পেৰেগ্ৰাফটো মই এতিয়া কৈ আছোঁ। ইন দ্য ডেইজ অফ কিং চক্ৰধ্বজ সিংহ, ৰজা চক্ৰধ্বজ সিংহৰ দিনত, দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিজ কিংডম ৱাজ আণ্ডাৰ দ্য মোগলছ, মোগলসকলৰ অধীনত ৰজা চক্ৰধ্বজ সিংহৰ ৰাজ্যৰ পশ্চিম অংশটো আছিল, মোগলসকলৰ অধীনত আছিল, মোগলসকলে লৈ লৈছিল। দ্য কিং হেড টু পে', সেয়ে ৰজা চক্ৰধ্বজ সিংহই এটা বুজন পৰিমাণৰ টকা, হিউজ চামছ অফ মনি, পে' কৰিব লগা হৈছিল টু দ্য মোগল এম্পেৰৰ, মোগল ৰজাক দিব লগা হৈছিল। হি ডিচাইডেড টু ফাইট দ্য মোগলছ, সেইকাৰণে তেখেতে সিদ্ধান্ত ল'লে মোগলসকলৰ বিপক্ষে যুদ্ধ কৰিবলৈ। এণ্ড ৰিকভাৰ দ্য লষ্ট পাৰ্ট অফ হিজ কিংডম, আৰু তেখেতৰ ৰাজ্যৰ হেৰুৱা অংশখিনি, মিনছ দ্য ৱেষ্টাৰ্ণ পাৰ্ট, পশ্চিম অংশটো তেখেতে ঘূৰাই পাব বিচাৰিলে। দ্য কিং নিডেড এ ব্ৰেভ জেনেৰেল টু ফাইট দ্য মোগলছ, সেয়েহে যদিও চক্ৰধ্বজ সিংহই মনত সিদ্ধান্ত গ্ৰহণ কৰিলে যে তেখেতে মোগলসকলৰ বিপক্ষে যুদ্ধ কৰিব আৰু তেখেতৰ হেৰুৱা যিটো অংশ, দ্য ৱেষ্টাৰ্ণ পাৰ্টটো ঘূৰাই পাব, সেই তাৰ কাৰণে তেখেতক কিন্তু এজন ব্ৰেভ জেনেৰেল, এজন সাহসী সেনাপতিৰ বা এজন সাহসী সেনাপ্ৰধানৰ তেখেতৰ প্ৰয়োজন হৈছিল। টু ফাইট এগেইনষ্ট মোগলছ, মোগলৰ বিপক্ষে যুদ্ধ কৰিবৰ কাৰণে। হি ছিলেক্টেড লাচিত, তেখেতে লাচিতক নিৰ্বাচন কৰিলে। লাচিতৰ নাম তোমালোকে শুনি আহিছা। লাচিত এজন
মানে বীৰ আছিলে, যি দেশৰ কাৰণে যুঁজিছিল, সেই লাচিতক তেখেতে কি কৰিছিলে, বৰফুকন হিচাপে, বৰফুকন সেই সময়ৰ কিছুমান মানে উপাধি আছিলে, কিছুমান বিষয়া বাব আছিলে, তেনেকৈ সেই বৰফুকনটো এটা বাব আছিলে, বৰফুকন হিচাপে লাচিতক চিলেক্ট কৰিছিলে, অৰ্ডাৰ জেনেৰেল নাইবা সেনাপতি হিচাপে, সেনাপ্ৰধান হিচাপে। বাট বিফ'ৰ চেণ্ডিং হিম টু দ্য বেটল ফিল্ড, কিন্তু যদিও চিলেক্ট কৰিলে, তেখেতক যুদ্ধক্ষেত্ৰলৈ পঠোৱাৰ আগত, বাট বিফ'ৰ চেণ্ডিং হিম টু দ্য বেটল ফিল্ড, যুদ্ধক্ষেত্ৰলৈ পঠোৱাৰ আগত, দ্য কিং ৱান্টেড টু টেষ্ট হিম, ৰজাই তেখেতক কি কৰিব বিচাৰিলে, টেষ্ট কৰিব বিচাৰিলে, পৰীক্ষা কৰিব বিচাৰিলে। এইটো মই দ্বিতীয় পেৰেগ্ৰাফটো, ছেকেণ্ড পেৰেগ্ৰাফটো কৈ আছোঁ, ছেকেণ্ড পেৰেগ্ৰাফটোৰ অসমীয়া অনুবাদটো কৈ আছোঁ, তোমালোকে মন কৰিবা। ৰজাই যুদ্ধ কৰিব বিচাৰিলে মোগলসকলৰ বিপক্ষে। ৰজাজন আছিল চক্ৰধ্বজ সিংহ, কাৰণ তেখেতৰ ৰাজ্যৰ পশ্চিম অংশটো ইতিমধ্যে মোগলসকলে ল'লে। সেইকাৰণে মোগলসকলৰ বিপক্ষে তেখেতে যুদ্ধ কৰিব বিচাৰিলে, কিন্তু যুদ্ধ কৰিবলৈ বিচাৰিলেই নহ'ব, ডিচাইড কৰিলেই নহ'ব, তেখেতক এজন প্ৰধান সেনাপতি, এজন সাহসী সেনাপতিৰ প্ৰয়োজন হ'ব। হি চিলেক্টেড লাচিত, তেখেতে লাচিতক নিৰ্বাচন কৰিলে এজ দ্য বৰফুকন, মনতে ভাবিলে যে লাচিতক ইয়াৰ কাৰণে চিলেক্ট কৰা ভাল হ'ব, আৰু লাচিত এজন উপযুক্ত মানুহ, অৰ্ডাৰ জেনেৰেল, সেনাপতিৰ কাৰণে তেখেতক নিৰ্বাচন কৰিলে। বাট বিফ'ৰ চেণ্ডিং হিম টু দ্য বেটল ফিল্ড, কিন্তু যুদ্ধক্ষেত্ৰলৈ পঠোৱাৰ আগত তেখেতে ভাবিলে যে দ্য কিং ৱান্টেড টু টেষ্ট হিম, তেখেতে ভাবিলে আৰু বিচাৰিলে যে লাচিতক পৰীক্ষা কৰা যাওক। দ্য কিং কল লাচিত টু হিজ চেম্বাৰ, ৰজাই লাচিতক তেওঁৰ ৰাজপ্ৰসাদলৈ, চেম্বাৰলৈ মানে মাতি পঠালে। লাচিত নেল ডাউন বিফ'ৰ দ্য কিং, লাচিতে ৰজাৰ সন্মুখত আঁঠু ল'লে বা ৰজাক সম্ভাষণ জনালে। এট দেট মোমেণ্ট এন এটেণ্ডেণ্ট ৰাছ ইন টু দ্য ৰয়েল চেম্বাৰ এণ্ড টুক অফ হিজ লাচিটছ টাৰ্বান, সেই সময়তে এজন এটেণ্ডেণ্ট আহিলে, এজন মানুহ সোমাই আহিলে, এটেণ্ডেণ্ট আহিলে, আৰু তেখেতে কি কৰিলে, লাচিতৰ মূৰৰ পাগুৰিটো লৈ গ'ল, খুলি লৈ গ'ল। দিছ ৱাজ এ গ্ৰেট ইনচাল্ট টু লাচিত, আৰু এইটো লাচিতৰ কাৰণে বহুত ডাঙৰ অপমান হ'ল। লাচিতে এইটো নিজকে বৰ মানে অপমানিত অনুভৱ কৰিলে। হি বিকেম ভেৰি এংগ্ৰি উইথ দ্য এটেণ্ডেণ্ট, সি যিজন মানুহে সোমাই আহি তেখেতৰ মূৰৰ পৰা টাৰ্বেনটো, পাগুৰিটো লৈ গ'ল, তেওঁৰ ওপৰত লাচিতৰ বহুত খং উঠিলে। হি বিকেম ভেৰি এংগ্ৰি উইথ দ্য এটেণ্ডেণ্ট, সেইটো মই 3 নম্বৰ পেৰেগ্ৰাফটো কৈ আছোঁ। 3 নম্বৰ পেৰেগ্ৰাফটোত কি হ'ল যে যুদ্ধ কৰিবলৈ তেখেতক এজন ৰজা চক্ৰধ্বজ সিংহক এজন সেনাপতিৰ প্ৰয়োজন হ'ল, সেনাপতিজন তেখেতে নিৰ্বাচন কৰিলে কাক, লাচিতক। তাৰপিছত লাচিতক তেখেতে বেটল ফিল্ডলৈ পঠিওৱাৰ আগত, যুদ্ধক্ষেত্ৰলৈ পঠিওৱাৰ আগত পৰীক্ষা কৰিব বিচাৰিলে, সেইকাৰণে লাচিতক তেখেতে ৰাজসভালৈ মাতি আনিলে। ৰাজসভাত কি কৰিলে যে লাচিতে তেখেতৰ সন্মুখত আঁঠু ল'লে আৰু সম্ভাষণ জনালে তেখেতক, কিন্তু সেই সময়তে এজন এটেণ্ডেণ্ট সোমাই আহিলে, মানুহ আহিলে, আহি তেখেতৰ মূৰৰ পৰা টাৰ্বানটো, মূৰৰ পাগুৰিটো তেখেতৰ লৈ গুচি গ'ল। দিছ ৱাজ গ্ৰেট ইনচাল্ট টু লাচিত, এইটো লাচিতৰ কাৰণে বহুত ডাঙৰ অপমান হ'ল, লাচিতে বহুত অপমানিত অনুভৱ কৰিলে। হি বিকেম ভেৰি এংগ্ৰি, আৰু সি বৰ খঙাল হৈ পৰিল, খং উঠিল তেখেতৰ লাচিতৰ, উইথ দ্য এটেণ্ডেণ্ট, সেই মানুহজনৰ কাৰণে। দ্য মেন ৰেন টু দ্য কিংছ থ্ৰন এণ্ড ষ্টুড বিহাইণ্ড ইট, আৰু মানুহজনে দৌৰি ৰজাৰ পিছফালে ৰৈ দিলে, যে পাগুৰিটো লৈ গ'ল, লৈ ৰজাৰ পিছফালে ৰ'ল। লাচিত ৰেন টুৱাৰ্ডছ হিম ইন গ্ৰেট এংগাৰ, লাচিতে বহুত খঙেৰে সৈতে তাৰ ফালে দৌৰি গ'ল, সেই মানুহজনৰ ফালে, যিজনে তেওঁৰ মূৰৰ পৰা পাগুৰিটো লৈ গৈছিলে, সেইজনৰ ফালে দৌৰি গ'ল। বাট দ্য কিং ষ্টপ দ্য লাচিত, কিন্তু ৰজাই কি কৰিলে, লাচিতক ৰ'বলৈ দিলে, ষ্টপ কৰিলে। এণ্ড টল্ড হিম দেট দ্য এটেণ্ডেণ্ট ৱাজ অনলি কেৰিং আউট হিজ অৰ্ডাৰ, সেই মানুহজনে, এটেণ্ডেণ্টজনে তেওঁৰ আদেশহে পালন কৰিছে, ৰজাই সেইটো কৰিবলৈ কৈছিলে। চক্ৰধ্বজ সিংহই আচলতে পৰীক্ষা কৰিছিলে যে ইয়াৰ মূৰৰ পৰা পাগুৰিটো লৈ আন, ইনো কি কৰে চাওঁ, ই অপমান অনুভৱ কৰেনে, তাৰ খং উঠেনে নুঠে, এইটো চাবৰ কাৰণে লৈ আনিবলৈ দিলে। আৰু সেই কামটো যিজন মানুহে কৰিলে, সেই মানুহজনে ৰজাৰ আদেশমতে কৰিছিলে, সেইকাৰণে ৰজাই ক'লে যে তুমি ৰ'বা, তুমি ষ্টপ কৰিলে যে এই কামটো মোৰ আদেশমতেহে এওঁ কৰিছে। হি অলছ' টল্ড লাচিত that he wanted to test if Lasit was brave and had self-respect, আৰু তেখেতে কি বুলি ক'লে লাচিতক, যে মই এইটো পৰীক্ষা কৰিব বিচাৰিছিলোঁ যে লাচিত সাহসী হয়নে নহয়, আৰু তেখেতৰ আত্মসন্মান আছেনে নাই, লাচিতৰ আত্মসন্মান আছেনে নাই, আৰু লাচিত এজন সাহসী মানুহ হয়নে নহয়, সেইটো পৰীক্ষা কৰিবৰ কাৰণে এই মানুহজনৰ হতুৱাই মই এই কামটো কৰাইছিলোঁ বুলি ৰজাই ক'লে। সেইটো মই মন কৰিবা 4 নম্বৰ পেৰেগ্ৰাফটো কৈ আছোঁ।
আৰু মই কমপ্লিট ষ্টৰিটো তোমালোকক কৈ লৈছোঁ, তেতিয়াহে তোমালোকক বুজিবলৈ সুবিধা হ'ব। আৰু পিছৰ পৰ্যায়ত মই তোমালোকক কিছু কাম দিম এই পাঠটোৰ ওপৰত, যিহেতু 3 নম্বৰ চেপ্টাৰ, ইতিমধ্যে আমি 2 নম্বৰলৈকে চেপ্টাৰখিনি পঢ়াই গ'লোঁ, এতিয়া আমি 3 নম্বৰ চেপ্টাৰটো পঢ়াই আছোঁ। এইটো এটা ষ্টৰি, এজন সাহসী সেনাপতি, এজন সাহসী সেনাপ্ৰধানৰ ষ্টৰি হয়। ষ্টৰিটো তোমালোকে মন কৰি যাবা। আৰু আমি এতিয়া শেষ অংশত আছোঁ। দেন দ্য কিং এপইণ্টেড লাচিত এজ দ্য বৰফুকন। আৰু ৰজাই কি কৰিলে, লাচিতক বৰফুকন হিচাপে নিয়োগ কৰিলে, এপইণ্টেড কৰিলে। হি অলছ' প্ৰেজেণ্টেড লাচিত উইথ এ বিউটিফুল শ্বৰ্ড। আৰু তেখেতে এখন ধুনীয়া তৰোৱাল কাক দিলে, লাচিতক এখন ধুনীয়া মানে তৰোৱাল তেখেতক দিলে। লাচিতক দিলে, কোনে দিছে, ৰজা চক্ৰধ্বজ সিংহই। তোমালোকে এতিয়া ষ্টৰিটো বুজি পালা। শেষলৈকে মই গোটেই ষ্টৰিটোৰ অসমীয়া ভাঙনিটো কৈ দিছোঁ, আৰু পাঠটো মই ইংৰাজীটো এবাৰ পঢ়ি দিলোঁ। তোমালোকে পেজ নম্বৰ 37 হয়, এইটো উলিয়াই লোৱা, আৰু মই কোৱা কথাখিনি প্ৰতিটো পেৰেগ্ৰাফৰ লগত মিলাই মিলাই বুজিবলৈ চেষ্টা কৰা। আৰু তোমালোকক এতিয়া মই কৰিবলৈ দিয়া কামটো হৈছে যে তোমালোকে এই পাঠটোত 37 নম্বৰ পেজটো সকলোৱে উলিয়াই ল'বা। এই পাঠটোত যিখিনি নিউ ৱৰ্ডছ আছে, নিউ ৱৰ্ডছখিনি তোমালোকে বহী এখনত বিচাৰি উলিয়াই লিখা। এতিয়ালৈকে যিখিনি ৱৰ্ড তোমালোকে এতিয়ালৈকে পোৱা নাই, নিউ ৱৰ্ডছখিনি তোমালোকে বহীত বিচাৰি উলিয়াই লিখা। সেইটোৱে হ'ব আজি তোমালোকৰ কাম। তোমালোকে প্ৰথম পাঠটো বুজা, পাঠটোৰ অসমীয়া ভাঙনিটো বুজিবলৈ চেষ্টা কৰা, আৰু এই পাঠটোত থকা যিখিনি নিউ ৱৰ্ডছ সেইখিনি তোমালোকে বিচাৰি উলিয়াই বহী এখনত লিখি যোৱা। আৰু সেই নিউ ৱৰ্ডবোৰৰ অৰ্থসমূহ তোমালোকে ডিক্সনেৰীত বা তোমালোকৰ মা দেউতাৰ সহায় লৈ সেইখিনি উলিয়াই ল'বলৈ চেষ্টা কৰা। আজি তোমালোকৰ কাম ইমানেই।